মাটি আছে জি এস বি নাই ইয়াত ডব্লিউ এম এমও নাই ইয়াত অকল মাটি আছে এই কথাটো এতিয়া আপুনি দেখ দেখকে যেটো প্ৰমাণ হ'লে এইটো আপুনি কেনেকৈ এতিয়া মিছা কথা ক'ব ৰাষ্ট্ৰীয় ঘাইপথ 37 নং পৰা তাৰ যিটো প্ৰগতি চাৰিআলিৰ পৰা আমাৰ দিচাংমুখলৈ যোৱা যিটো পথ প্ৰখ্যাত দিচাংমুখ তালৈ যোৱা পথটো এইটো 5.5 মিটাৰ 5.5 মিটাৰ বহল কৰিবৰ কাৰণে এটা স্কিম আহিছে সেই স্কিমটো কোনোবা কমলা গগৈ নামৰ এজন ঠিকাদাৰে এই কামটো পাইছে কিন্তু যেতিয়া আমি ইয়াত আহি পৰীক্ষা কৰিবলৈ আহিলোঁ দেখিলোঁ যে 5.5 মিটাৰ 5.5 মিটাৰৰ ভিতৰত যিখিনি ৱাইডেনিঙৰ কাৰণে যিখিনি কাম কৰিব লাগে জি এছ বি কৰিব লাগে ডব্লিউ এম এম আৰু ডব্লিউ বি এম সেইটো কৰা নাই যেতিয়া ইয়াৰ বিভাগীয় যিবিলাক কৰ্মচাৰী আৰু ঠিকাদাৰ তেওঁলোকৰ সন্মুখত যেতিয়া ফিটা মৰা হ'ল 5.5 মিটাৰ 5.5 মিটাৰৰ ফিটাটো মাৰি দিয়াৰ পাছত খুঁটি মাৰি দিয়া হ'ল খুঁটিৰ ভিতৰত অৰ্থাৎ ৰাস্তাৰ পিনে যেতিয়া খান্দি চোৱা হ'ল তেতিয়া দেখা গ'ল যে সেইবিলাকত মাটি ওলাইছে তাৰ তলত আমাৰ যি ডব্লিউ এম এম মানে শিলগুটি পাথৰ আৰু যিবিলাক চেণ্ড দিব লাগে সেইটো দিয়া হোৱা নাই তাৰ তলত বালি আৰু শিলগুটি দিব লাগে জি এছ বি সেইটো দিয়া নাই এইটো যেতিয়া দিয়া নাই তেতিয়াহ'লেতো আমি দেখিলোঁ যে আৰে এইটো ৰাস্তাটো বহল কৰাৰ নামতটো একদম ডুপ্লিকেট কাম কৰা হৈছে সেইটো 1 নম্বৰ কথা 2 নম্বৰ কথা এই যিবিলাক মানে ডব্লিউ এম এম বা ডব্লিউ বি এম কৰা হৈছে সেইবিলাকো মানে যিটো কোৱালিটিৰ যি ছাইজৰ শিলগুটি দিব লাগে যি পৰিমাণৰ মানে আপোনাৰ চেণ্ড গ্ৰেভেল দিব লাগে সেই ধৰণৰ কৰা হোৱা নাই অৰ্থাৎ শিৱসাগৰ সমষ্টিৰ এই দিচাংমুখ পথটো বিসংগতিপূৰ্ণভাৱে কাম কৰা হৈছে ইয়াক এতিয়া পৰীক্ষা কৰা হ'ল খান্দি চোৱা হ'ল আৰু সেইকাৰণে এতিয়া সকলো বিভাগীয় কৰ্মচাৰী বিষয়া সকলোকে নিমন্ত্ৰণ কৰি অনা হৈছে তেওঁলোকৰ জৰিয়তে গোটেই কামবিলাক এতিয়া খান্দি চোৱা হৈছে আপোনালোকে নিজে চাবলৈ পাব খান্দি আছে ৰাস্তা আপোনালোকে নিজে দেখিবলৈ পাব যে ইয়াত যিমতে ডব্লিউ বি এম ডব্লিউ এম এম আৰু জি এছ বি দিব লাগে সেইখিনি দিয়া হোৱা নাই অৰ্থাৎ বেয়াকৈ কামটো কৰা হৈছে মই স্পষ্টকৈ কৈছোঁ যে ৰুলিং পাৰ্টীৰ কোনোবা পলিটিচিয়ানক পইচা দি কোনোবা মিনিষ্টাৰ এম এল এ এম পিক পইচা দি কমিশ্যন খাই কোনোবা ইয়াত বেয়াকৈ ৰাস্তা বনাবলৈ দিব এইটো মোৰ বিধানসভা সমষ্টিৰ ভিতৰত নহ'ব এই ইয়াৰ ভুলটো আপুনি কাৰ বুলি ভাবে ঠিক শিৱসাগৰৰ পৰা ভাস্কৰ শৰ্মাৰ ৰিপৰ্ট নৰ্থ ইষ্ট ভিউ When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beads of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.